হেল্ল' নমস্কাৰ সকলোকে, পুনৰ মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু চাই ভাল পাব, আৰু যদি সঁচাকৈ ভাল পায় তেনেহ'লে মোৰ ইউটিউব চেনেলটোত গৈ ভিডিঅ'টোত লাইক কমেণ্ট আৰু শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু যদিহে ফেচবুক পেজত চাই আছে পেজটি ফ'ল' কৰিবলৈ নাপাহৰিব। আমাৰ এফালে বানপানী আৰু ইয়াৰ ৰাইজসকলে ৰিলিফ লৈ আহি আছে। কি দিছে এতিয়া? ক'ত দিছে? চাওক আমাৰ দুৰৱস্থা ৰাস্তাৰ। আৰু এইটো হৈছে আমাৰ নৈ কাষৰ ৰাস্তাটো, আৰু কোনোবাই ক'ব নে বাৰু এইডোখৰত যে এখন নৈ আছিল। নৈ আৰু নৈ কাষৰ ৰাস্তাটোৰ পানী একদম সমান হৈ আছে, চক সমান লেভেলত আছে। এইফালে ৰাস্তাটো আছিলে আৰু ইফালে নদীখন, নদীখনৰ ওপৰত একদম পূৰা কলম মেটেকাই নদীখন একবাৰ পথাৰৰ দৰে ঢাকি ৰাখিছে। ইফালে মই গৈ আছোঁ মৌচুমীয়াপাৰ লগত এফালে, আৰু মই আছোঁ এতিয়া আমাৰ বানমুখ উদয়ন ক্লাবত। ইয়াতে সৰু ল'ৰা ছোৱালীৰ নাটকৰ আখৰা চলি আছে। আকৌ নাটকখন এফালে যাব, কিন্তু এইবাৰ আগৰ নাটকখন নহয়, এইবাৰ নাটকখন বেলেগ, নতুন এখন নাটক যিখন নতুনকৈ লিখি দিছে নাট্যকাৰজনে। মইতো চাবলৈ যদি যোৱা হয় আপোনালোকক দেখাখন আখৰা যদিও কেইবাদিনৰ আগৰ পৰাই হৈ আছিল, মই কিন্তু যোৱা হোৱা নাছিল, কাৰণ পানীৰ কাৰণে মৰ্মক লৈ যাবলৈও দিগদাৰ, থৈ যাবলৈও দিগদাৰ। সেইবাবে এতিয়া নাটকৰ আখৰা হ'ব। আখৰাৰ আগতেই কেইটামান খেল খেলাই, ইয়াতে প্ৰথম খেলটো হ'ল কি জানেনে, আপোনালোকে এইটো দেখি বুজি নাই পোৱা চাগে, সেইকাৰণে কৈ দিবলৈ বিচাৰিছোঁ। আচলতে ষ্টাৰ্ট বুলি যেতিয়া ক'ব ন, তেতিয়া সিহঁতি গোটেইখিনি ইয়াতে খোজকাঢ়ি ঘূৰি ফুৰিব লাগিব, কিন্তু একেটা ষ্টেপতে ঘূৰি থাকিলে নহ'ব, মানে ৰাউণ্ড ৰাউণ্ড হৈ থাকিলে নহ'ব। ইফালে সিফালে, সোঁফালে বাওঁফালে, আগফালে পাছফালে, গোটেইখন এনেকৈ অকাই পকাই ঘূৰি ফুৰিব লাগিব। কিন্তু ঘূৰি ফুৰোঁতে ইজনে সিজনৰ গাত লগ লাগিব নালাগিব, আৰু ষ্টপ বুলি ক'ব বা ওৱান বুলি ক'ব তেতিয়া নিজে নিজে এটা এটাকৈ ৰখি যাব লাগিব। আকৌ ৱাক বুলি ক'ব এনেকৈ দৌৰি ফুৰিব, বা টু বুলি ক'লে ওচৰত যাকে পায় ল'ৰা হওক ছোৱালী হওক ইটোৱে সিটোক টানি আনি দুটা হৈ থাকিব লাগিব, বা থ্ৰী বুলি ক'লে তেনেকৈ ল'ৰা ছোৱালী লগ হৈ তিনিটা হৈ থাকিব লাগিব। এতিয়া আহোঁ বেলেগ এটা খেললৈ। মাজতে দুটামান খেল গ'লেই বাৰু, স্কিপ কৰিলোঁ আৰু। এতিয়া এইটো খেল দেখাইছোঁ, এইটো মানে গোটেই ল'ৰা ছোৱালীখিনিকে এনেকৈ ৰাউণ্ডকৈ বঢ়াই লৈছে, বঢ়াই লৈ পানি এটা বটল মাজতে ৰাখি দিছে। ৰাখি তেওঁলোকক কোৱা হৈছে যে এই বটলটোৱে তেওঁলোকে পানীৰ বটল হিচাপে নাভাবি বা ব্যৱহাৰ নকৰি অইন কি কি ধৰণে ব্যৱহাৰ কৰিব পাৰি সিহঁতি কৰিব লাগিব। আৰু এটাই যিটো, এটাই যেনিবা এতিয়া কিবা এটা দেখাই গ'ল, সেইটো বস্তু ছেকেণ্ড এজনে ৰিপিট কৰিব নোৱাৰিব, সকলোৱে বেলেগ বেলেগ ধৰণে কিবা এটা ভাবিব লাগিব, দেখাব লাগিব। আহি গ'লোঁ এতিয়া ঘৰলৈ। আচলতে কালিৰ পাছত আৰু ভিডিঅ' লোৱা নহ'ল, সেইবাবে কালি ভিডিঅ'টো বহুত দুটা দীঘল নহ'ল। আৰু কালি ভিডিঅ' লোৱা নহ'ল মানে, কালি মোৰ কৈছিলোঁ যে গেছৰ প্ৰব্লেম হ'ল, মাহীহঁত আহিলে ভাত পানী মই বাঢ়ি মেলি দিলোঁ, খালে ধুই পখালি আজৰি হোৱাৰ পিছত মোৰ ইমান বেছিকৈ মানে গেছৰ প্ৰব্লেম হ'ল। ইফালে আমাৰ মৰম ঘূৰি উঠিছে। মই আজি গৈছিলোঁ আমাৰ ঘৰৰ চব ক্লাবটো যে বানমুখ উদ্যান ক্লাব, কম্পিটিশ্যন। আমাৰ এটা নাট্যগোষ্ঠী এটা আছে সৰু ল'ৰা ছোৱালী, আৰু ডাঙৰতো আছে, যিটোত মই আছোঁ জানেই আপোনালোকে, মোৰ আগৰ ভিডিঅ'ত নাটকৰ আৰু ৰিহাৰ্চেলৰ ভিডিঅ' গৈছে। তাৰপিছত সৰু ল'ৰা ছোৱালীৰো মানে শিশুসকলৰো শিশু টীম এটা আছে নাটকত, তো কেইবাদিনো মানে লগ ধৰিছিলে মৌচুমীয়া পাই, আৰু যোনে তেতিয়া মাতিছিলে আহিবা আহি তাকে, কিন্তু মই এইবাৰ যাবই পৰা নাছিলোঁ একেবাৰে, কাৰণ পানীৰ অৱস্থাটো দেখিছে, পানীৰ সমস্যা আমাৰ ঘৰৰ আগত গোটেই পানী হৈ গৈছে। মানুহৰ অৱস্থা ব্যৱস্থা হৈ গৈছে আৰু।
তাৰ পাছনে মই গলে মৰমক লৈ যাব লাগিব আৰু মৰমক কেনেকৈ নিয়ে বাৰু আপুনি এআঠু পানীত মই নিজে যাম নে তাইকে লৈ যাম তেনেকুৱা হয় আৰু তাতো গৈ তাই শান্তিয়ে নাথাকিব ওলাই আহিব বিচাৰিব আৰু ক্লাবৰ বাহিৰতো পানী কাৰণ নৈখন একদম লাগি আছে নৈ ওপৰ নৈৰ কিনাৰ মানে ৰাস্তাৰ ওপৰেদি পানী বাগৰিছে তেনেকুৱা সেইবাবে যোৱা হোৱা নাছিলে আজি তাই হোৱাই থৈ যাম বুলি ভাবি গ'লোঁ কিন্তু নাটকৰ ৰিহাৰ্চেল অকণমানো দেখিবলৈ নাপালোঁ যেতিয়া যাওঁ তেতিয়া লাঞ্চ ব্ৰেক আছিলে ছাৰে ভাত খাবলৈ গ'ল ভাত খাই আহিলে অহাৰ পাছত অকণমান তেহেঁতক মানে সেই খেল চেলবিলাককে দেখাই ল'লে তাৰপাছত আকৌ মিউজিকৰ ল'ৰাজনো আহিলে আকৌ তেহেঁতক মানে নাটকৰ মিউজিকখিনি চাই থাকোঁতে এনেকৈ সময়খিনি গুচিয়ে গ'ল ইফালে মৰম উঠিলে বোলে থুনথুনাই আছে বুলি ঘৰৰ পৰা ফোন কৰিলে ৰিলিফ দিছে বোলে আলি কিনাৰত কাৰোবাৰ ঘৰত যাৰ মানে ৰাস্তা বুৰিছে চোতাল বুৰিছে তেওঁলোকক দিছে আমাৰ এতিয়ালৈকে যোৱাই নাই কোনো এনেই কৈছোঁ আৰু মৰমো উঠি এইখন একোৱে নাখায় বোলে সুধিছিলোঁ আহি তাৰপাছত এইফালে তাইক ৰিং পাপৰ খাই ভাল পায় ৰিং পাপৰ খাওঁ বুলি ক'লে ৰিং পাপৰ বনাই দিলোঁ খাই আছে ইফালে খেলা ধূলা কলকো ওলাই যাবও পৰা নাই এইকেইদিন ধুনদাদাক হ'লেও যাব পৰা নাই ন ৰাস্তা বোকা যে পানী কেনেকৈ লৈ যাওঁ তাইক মই অকল ঘৰৰ ভিতৰতে সোমাই সোমাই থাকা আৰু ৱ ৱ বলটো ক'ত গ'ল বলটো ক'ত গ'ল আৰু আজিকালি আমাৰ মৰম যে ঠেহুলি হৈছে অকণমান কথাতে ঠেহ পাতি বহি দিব কি যি লৈ থাকে তাকে দলিয়াই দিব একদম বেয়া চলি হৈ গৈছে পাই অঁ নাই নাই হোৱা বেয়া চলি নাই হোৱা বুলি তুমি কৈ দিয়াহি আহা মই বেয়া চলি নাই হোৱা কৈ দিয়াহি মই ভালহে আমাৰ ভাল ছোৱালী দেই সকলোৱে ভাল ছোৱালী বুলি ক'ব দেই হয় নাই শু মাই গুম তো ঠিক আছে লগ পাই থাকিম এনেকৈ গধূলিলৈকে কালিৰ পাছত আজি ভিডিঅ'টো কণ্টিনিউ কৰিলোঁ গেছৰ প্ৰব্লেমটো অকণমান কমিছে কাৰণ কালি গৰম পানী খালোঁ তাৰপিছত গেছৰ টেবলেট কালি দুটা খালোঁ আৰু আজি ৰাতিপুৱাই গৰম পানী খালোঁ গেছৰ টেবলেট নাই খোৱা আজি মানে সাংঘাতিক বিপদ এটাৰ পৰা বাচিছোঁ বুলি ক'ব লাগিব আচলতে কি হৈছিলে জানেনে কাৰেণ্টটো আজি কি হৈছিলে ক'ব নোৱাৰোঁ ক'ৰবাত কিবা ভাল কৰি আছিলে নেকি কাৰেণ্ট কাটি থোৱা আছিলে আমাৰ প্ৰায় 3 ঘণ্টামান কাৰেণ্ট নাছিলে মৰম শুলে একদম হোৱাৰ পৰা উঠালৈকে বাপেকে বিচিয়ে থাকিবলগা হয় মাজতে মানে কাৰেণ্টটো পটককৈ আহি গৈছিলে কিন্তু ক'ত ৱাৰ মানে ছিগি পানীত পৰি পানীৰ একদম মানে শ্বৰ্ট কৰিছিলে এইফালে গৰু ছাগলী আৰু এইফালে লগতে গোটেইখন মানে পানী পৰিলে যেনে ফটফট ফাট ফাটকৈ এনে য'ত ত'ত জ্বলি মেলি হেৰি আৱাজ দিছিলোঁ আৰু তেতিয়া লগালগ গম পাই গ'ল বাৰু গম পাই গৈ এই আমাক গাঁৱতে আছে যিহেতু তো তেওঁলোকলৈ খবৰ দিলে কাৰেণ্ট কাটি এতিয়া ঠিক কৰি থৈ গ'লহি আকৌ কাৰেণ্ট দিছে